Hello everyone, I hope you all are doing good. Last video আমি ফেব্রুয়ারি মাহৰ কারেন্ট অ্যাফেয়ার্স ডিসকাস কৰিছিলো। আজিৰ ভিডিঅ'ত আমি মাৰ্চ মাহৰ কারেন্ট অ্যাফেয়ার্স খিনি ডিসকাস কৰিম। মেটেৰিয়েল খিনি লাগিলে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিব আৰু ভিডিঅ'টো ভাল লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰিব। আমাৰ আজিৰ টপিক হৈছে ফাৰ্স্ট কনজিউমাৰ প্ৰটেকচন এক্ট 2019। এটো ৰিপ্লেস কৰে কনজিউমাৰ প্ৰটেকচন এক্ট 1986ক। একৰ্ডিং টু কনজিউমাৰ প্ৰটেকচন এক্ট 2019 ইয়াতে কনজিউমাৰৰ ডেফিনিশন দিয়া হৈছে। কনজিউমাৰ সেইজন মানুহক কোৱা হ'ব যিয়ে কিবা এটা বস্তু কিনে বা কিবা এটা সাৰ্ভিসেস এভেল কৰে। হেবোৰ মানুহক কনজিউমাৰ বুলি কোৱা নহব যিয়ে যিকোনো এটা বস্তু কিনে বা সাৰ্ভিস অবটেন কৰে ৰিসেলৰ কাৰণে বা কমাৰ্শিয়াল পাৰপজৰ কাৰণে। এটো একটা সার্টেন রাইটসৰ কথা কৈছে কনজিউমাৰৰ, যোনবিলাক হল right to be protected, right to be informed, right to be assured of access, right to seek redressal. এইটো আৰ্টিকেলটো নিউজত অহাৰ একমাত্ৰ কাৰণ হৈছে যে ফেব্ৰুৱাৰী মাহত 2024 ফেব্ৰুৱাৰী মাহত পতঞ্জলি এটা মিসলিডিং এডভাৰটাইজমেন্ট কৰিছিলে, যোনটোৰ এগেইনষ্টত কেছ ৰেজিষ্টাৰ হৈছিল সুপ্ৰিম কোৰ্টত আৰু সুপ্ৰিম কোৰ্টে জাজমেন্ট প্ৰদান কৰিছিলে কনজিউমাৰ প্ৰটেকচন এক্ট 2019 ৰ আন্ডাৰত। Next আমাৰ টপিক হল হিউম্যান ডেভেলপমেন্ট ৰিপৰ্ট 2023-2024। হিউম্যান ডেভেলপমেন্ট ৰিপৰ্ট পাবলিশ কৰে UNDP 1990 পৰা, আৰু UNDP হৈছে ইউনাইটেড নেশনছৰ এটা এজেন্সি যোনটো ফৰ্ম কৰিছিলে জেনাৰেল এছেম্বলি অফ ইউনাইটেড নেশনছৰ। নেক্সট আমাৰ হিউম্যান ডেভেলপমেন্ট ৰিপৰ্টৰ আন্ডাৰত হিউম্যান ডেভেলপমেন্ট ইনডেক্স পাবলিশ কৰা হয়, আৰু হিউম্যান ডেভেলপমেন্ট ইনডেক্সটো হৈছে এটা কান্ট্ৰিৰ ওভাৰঅল ডেভেলপমেন্টৰ এটা মেজাৰমেন্ট। আমাৰ HDI ইন্ডিকেটৰ যোনবিলাক আছে সেইবিলাক ডেভেলপ কৰিছিলে পাকিস্তানী ইকোনমিষ্ট মেহবুবুল হক আৰু এছ'চিয়েট আছিলে অমৃত সেন। নেক্সট আমাৰ হল হিউম্যান ডেভেলপমেন্ট ইনডেক্স, এই স্কোৰ 0 to 1 ৰ ভিতৰত দিয়া হয়, আৰু 1 টো হৈছে বেষ্ট আৰু 0 টো হৈছে worst, আৰু ইন্ডিকেটৰ ইয়াতে লোৱা হয় হেলথ, এডুকেশ্যন, ইকোনমিক ষ্টেটাস। আৰু 2023-24 হিউম্যান ডেভেলপমেন্ট ৰিপৰ্ট ৰিলিজ কৰা হৈছে যোনটোৰ নাম আছিলে ব্ৰেকিং দ্য গ্ৰিডলক ৰিইমাজিনিং কৰ্পোৰেশ্যন ইন এ পোলাৰাইজড ৱৰ্ল্ড। ইয়াতে কান্ট্ৰিবিলাক যোনবিলাক টপ 3 কান্ট্ৰি আছিলে সেইকেইটা হল সুইজাৰলেণ্ড, নৰৱে, আইচলেণ্ড। ইণ্ডিয়াৰ ৰেংক 134 হয় গ্লোবেল হিউম্যান ডেভেলপমেন্ট ইনডেক্সত। নেক্সট আমাৰ আহিল PM সুৰজ আৰু নমস্তে স্কিম। PM সুৰজ স্কিমৰ ফুল ফৰ্মটো আপোনালোকে চাব পাৰে, প্ৰধানমন্ত্ৰী সামাজিক উত্থান এণ্ড रोजगार আধিকাৰিক জনকল্যাণ। ইয়াতে PM সুৰজ স্কিমৰ আন্ডাৰত সমাজত যোনবিলাক মাৰ্জিনেলাইজড সেকশন আছে সিহঁতক ক্ৰেডিট এসিস্টেন্স প্ৰভাইড কৰে, আৰু সিহঁতৰ মাজৰ পৰা 1 লাখ এন্টাৰপ্ৰেনাৰ্ছক মানে কি কৰে ক্ৰেডিট ফেসিলিটি প্ৰভাইড কৰে গভৰ্নমেন্টে। আৰু এটো এটা ওয়ান স্টপ পোৰ্টেল হয়, আৰু এইটো পোৰ্টেলৰ আন্ডাৰত সিহঁতে এপ্লাই কৰা লোনস আৰু ক্ৰেডিট স্কিমছ বিলাকৰ ষ্টেটাস ল'ব পাৰে। নমস্তে স্কিম কি হয়? নমস্তে স্কিম হয় নেশনাল একশন ফৰ মেকানাইজড স্যানিটেশন ইকোসিস্টেম। এটো একচুয়ালি স্পেশালি ডিজাইন কৰা হৈছে মেনুৱেল স্ক্যাভেঞ্জাৰ ওয়াৰ্কাৰ্ছৰ কাৰণে, সিৱাৰ এণ্ড সেপ্টিক ট্যাঙ্ক ওয়াৰ্কাৰ্ছৰ কাৰণে। আৰু এইটো স্কিমৰ আন্ডাৰত PM মোদীয়ে আয়ুষ্মান হেল্থ কাৰ্ড প্ৰভাইড কৰিছিলে আৰু PPE কিট ডিস্ট্ৰিবিউট কৰিছিলে। এইটো স্কিমৰ মেইন এইম হৈছে it aims to achieve outcomes like zero fatalities in sanitation work in India. So ইণ্ডিয়াত যোনবিলাক স্যানিটেশন ওয়ার্ক হয়, ড্রেনেজ সাফা কৰা, নলা-নৰ্দমা সাফা কৰা, এইবিলাকত দেখা যায় যে বহুত মানুহৰ মৃত্যু হয়। সো এই মৃত্যুৰ সংখ্যাটো 0 লৈকে আনাৰ গোল হৈছে এইটো স্কিম। আৰু এটো কাৰণে অকুপেশনাল স্যানিটেশন ওয়ার্কাৰ্ছক প্ৰফেশনাল হাজাৰডাস ওয়ার্কছৰ কাৰণে ইন ট্ৰেনিং দিয়া হ'ব। নেক্সট আমাৰ টপিক হৈছে টপ ভুটান অনাৰ ফৰ PM মোদী। টপ ভুটান অনাৰ প্ৰধানমন্ত্ৰীক দিয়া হৈছিলে, 2 দিনৰ ভিজিটত আছিল প্ৰধানমন্ত্ৰী মোদীয়ে। আৰু অৰ্ডাৰ অফ দা ড্ৰুক কেলপো এটো ভুটানৰ হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড হয়, যোনটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক দিয়া হৈছিলে। কোনে দিছিলে? কিং জিগমে খেছাৰ নামগিয়েল ৱাংচুক। আৰু PM মোদী ফাৰ্স্ট ফৰেনাৰ হয় যোনজনে ভুটানৰ হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড পাইছে। নেক্সট আমাৰ হল বাৰাউনী গুৱাহাটী গেছ পাইপলাইন। বাৰাউনী গুৱাহাটী গেছ পাইপলাইনটো হয় একচুয়ালি ওয়ান নেশন ওয়ান গ্যাস গ্ৰিড প্ৰগ্ৰামৰ আন্ডাৰত, আৰু এইটো বাৰাউনী গুৱাহাটী নেচাৰেল গেছ পাইপলাইন ইনগ্ৰেট কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, আৰু এইটো এক্সিকিউট কৰিছে গেইলে। আৰু 718 কিলোমিটাৰ ডিস্টেন্স হয় পাইপলাইনটোৰ, আৰু 6টা ডিস্ট্ৰিক্ট বিহাৰৰ, 5টা ডিস্ট্ৰিক্ট ৱেষ্ট বেংগলৰ, আৰু 9খন ডিস্ট্ৰিক্ট অসমৰ থ্ৰুদি এইটো গেছ পাইপলাইন পাস হ'ব। আৰু এই পাইপলাইনটো 4টা ৰিভাৰৰ থ্ৰুদি পাস হ'ব, তিস্তা, ৰাইতাক, সাংকোচ আৰু কানামাৰাকা।
নেক্সট আমাৰ হ'ল অমৃত মিছন লঞ্চ হৈছিলে জুন 2015 এইটো মিছনৰ আণ্ডাৰত সিলেক্টেড চিটিজ আৰু টাউনছৰ বেছিক ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট এইম কৰা হৈছে আৰু নডেল মিনিষ্ট্ৰি হৈছে মিনিষ্ট্ৰি অফ হাউজিং এণ্ড আৰ্বান এফেয়াৰ্ছ মহুৱা আৰু এইটো মিছন অটল মিছন ফৰ ৰিজুভিনেশ্যন এণ্ড আৰ্বান ট্ৰান্সফৰ্মেশ্যন অমৃত 2.0 ষ্টাৰ্ট কৰা হৈছে এইবাৰ আৰু এইটো মিছনে এইম কৰে ৰিজুভিনেটিং এণ্ড আৰ্বান এৰিয়া বাই ৰিফৰ্টিফিটিং চ' আমাৰ নেক্সট টপিক হৈছে সেকেন্ড ৰকেট লঞ্চ পোর্ট অফ ইসরো আমাৰ ফার্স্ট এটাই ৰকেট লঞ্চ আছিলে পোর্ট আছিলে হেতু হৈছে সতীশ ধাৱান স্পেস সেন্টার শ্ৰীহাৰিকোটাত হয় কিন্তু ৰিসেন্টলি প্ৰধানমন্ত্ৰী মোদীয়ে ফাউন্ডেশন স্টোন লাই কৰিছে সেকেন্ড ৰকেট লঞ্চ পোর্টৰ কাৰণে ক'ত লঞ্চ কৰিছে কুলাশেখৰা পট্টিনম ইন থুথুকুডি ডিস্ট্রিক্ট অফ তামিলনাডু নেক্সট আমাৰ টপিক হল ইন্টাৰনেশনাল বিগ কেট এলায়েন্স ইন্টাৰনেশনাল বিগ কেট এলায়েন্স কি হয় এইখিনি আমি চাই লওঁ সো ইন্টাৰনেশনাল বিগ কেট এলায়েন্স হল এটা কনজারভেশন স্কিম যোনটোৱে এইম কৰে 7 টাইপ অফ বিগ কেটছক কনজারভেশন দিয়াৰ কাৰণে লায়ন টাইগাৰ লিওপাৰ্ড চিতা স্নো লিওপাৰ্ড জাগুৱাৰ এণ্ড পুমা আৰু এই 7টা ক্যাটাগৰীৰ ভিতৰত জাগুৱাৰ আৰু পুমা এই দুটা ইণ্ডিয়াত পোৱা নাযায় বাকি আমাৰ সবকেইটা ইয়াতে আমাৰ ইণ্ডিয়াত পোৱা যায় আৰু it is open to 97 range countries which contain the natural habitat of big cats as well as interested nations international organizations etc next আমাৰ টপিক হল বায়োট্ৰিক কি হয় বায়োট্ৰিক এটা নিউ ওয়েস্ট ম্যানেজমেন্ট টেকনোলজি হয় on the basis of pyrolysis system কি হয় যে হিটিং অফ অর্গানিক ম্যাটার without any oxygen মানে oxygen sort absence of organic matter heating of pyrolysis process কোৱা হয় and it works by sealing the waste inside the oxygen free chamber and heating it above 4000 degrees Celsius so ইয়াতে এটো processত চাৰিটা মানে useful product হেই হয় produce হয় and 3 products are produced as result of pyrolysis bio-oil syngas and biochar fertilizer so edu help koribo Indiansor healthy and greener life eta live korar karone aru edu projector significance jodi ami sao the syngas and bio-oil facilitate heat and power production this could help rural Indians live healthier and greener lives bio-oil is clean burning fuel and it can replace dirty cooling fuels in home aru biochar can store carbon and improving soil fertility then amara hai world happiness index 2024 every year March 20th world happiness day celebrate kora hoy aru world happiness report to hoise eta survey state of global happiness or aru it is released by UN sustainable development solutions network aru it ranks 143 countries by how happy their citizens receive themselves to be and Finland topped the list in for the 7th year in a row so ekerahe Finland top kori ase etu listot and other top 10 countries are Denmark Iceland Sweden Israel Netherlands Norway Luxembourg Switzerland and Australia aru United States and Germany have slipped out of top 20 happiest nations landing at 23rd and 24th place respectively and out of the 143 countries surveyed Afghanistan remained at the bottom of the list aru India kot stand kore India 126 number rank ot khai kori ase prevail kori ase next amar topic hol Assam Resilient Rural Bridges Program Assam Resilient Rural Bridge Program to World Bank e approve kora eta new program hoy jonto improve koribo connectivity over 1.8 million people living in rural areas especially during extreme weather banpanir homoyote etu help koribo manohok the project will be named as Assam Resilient Rural Bridges Program and this project will benefit 1739 villagers in Assam and overall projector cost hoise USD 452 million then amar topic hel khel maharon budget 2023-2024 ত খেল মহাৰণ অ্যানাউন্স কৰা হৈছিলে আৰু খেল মহাকুম গুজৰাটৰ লাইনআপত এটো অ্যানাউন্স কৰা হৈছিলে আৰু mobilizing people at grassroots level creating an inclusive environment for identifying talent
এণ্ড ইয়াতে কম্পিটিশ্যনছ বিলাক ৰখা হ'ব ফাৰ্ষ্ট ভিলেজ লেভেল টু ব্লক লেভেল, তাৰপিছত ডিষ্ট্ৰিক্ট লেভেল, তাৰপিছত ষ্টেট লেভেল। নেক্সট ইয়াতে 5টা ষ্টেট ডিচিপ্লিনাৰিজ আইডেণ্টিফাই কৰা হৈছে আৰু টুৱাৰ্ডছ দিছ এভৰি ৰেভিনিউ ভিলেজ উইল বি গিভেন 10,000 ফৰ দিছ ইয়াৰ পাৰ ইয়াৰ। এণ্ড এইটো খেল মহাৰণৰ মাস্কট হৈছে দদান, মহাৰাজ দদান, আৰু মহাৰাজ দদান বিলিভ টু বি forefather of Rava tribe, a nephew of Maharaj Bana, and related to Devi Usha, as mentioned in the Mahabharata. And it is believed to be that he has been blessed with immense physical powers. Then Majuli mask and manuscript get GI tag. It is both important hoy aru Majulir jonto mask ase ba mukha ase etu introduce korisile Srimanto Shonkordewe, and it acts as a key element in performance of bhavna. Bhavnat etu eta key element hisabe mane গুরুত্বপূর্ণ হয়, and a form of dance drama depicting popular stories from Hindu mythology, especially the Ramayana and the Mahabharata. And Sri Sri Samoguri Hotra of Majuli is a major center for attraction for tourists for its unique mask making tradition, and Majuli mask and manuscript painting have recently received the prestigious GI tag. Next हमारा है उन्नति स्कीम। उन्नति स्कीम की হয় যে উত্তৰ পূৰ্বা ট্ৰান্সফৰ্মেটিভ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন স্কিম, এইটো নৰ্থ ইষ্টৰ কাৰণে হয়, 2024ত লঞ্চ কৰা হৈছে আৰু ইট এইমছ এট ডেভেলপিং ইণ্ডাষ্ট্ৰিজ এণ্ড জেনেৰেটিং এমপ্লয়মেণ্ট ইন দ্য নৰ্থ ইষ্টাৰ্ণ ৰিজিয়ন। এণ্ড কি কৰে এইটো যে ইণ্ডাষ্ট্ৰি ডেভেলপ কৰা আৰু এমপ্লয়মেণ্ট জেনেৰেশ্যনত ফ'কাছ কৰে নৰ্থ ইষ্টাৰ্ণ ৰিজিয়নৰ এইটো স্কিমে। And it seeks to create productive economic activity in manufacturing and services. So, কি কৰে এইটো স্কিমে যে productive economic activity manufacturing-ৰ থ্ৰুদি কেনেকৈ আমি কৰিব পাৰি আৰু সাৰ্ভিসেছৰ থ্ৰুদি কেনেকৈ কৰিব পাৰি এইটোত মানে স্পেচিয়েল ফ'কাছ কৰে। And its main objective is to generate gainful employment leading to overall socio-economic development of the region. So North Eastern region or overall socio-economic development or growth eto scheme of focus kore through generating gainful employment. Next hamara hai state of valor. Statue of valor recently Pradhan Mantri Narendra Modi Dangoriya Assam Brahmonot aisil tetia 125 ফুট ব্ৰঞ্জৰ এটা statue of Ahom General Lachit Borfukonor statue unveil কৰে অসমৰ যোৰহাটত, and statue has been named as Statue of Valor. And the statue is at Lachit Borfukon Moidam Development Project at Horongapar near Tiok. And the height of the statue built by Rambanji Sudar and 84 feet hall eto statue height aru eto pedestal to hall 41 feet aru eto hei duta milai 125 feet total overall height to banai the statue. নেক্সট আহে আমাৰ বন্তৰা প্ৰজেক্ট। বন্তৰা প্ৰজেক্টটো ৰিলায়েন্স ইণ্ডাষ্ট্ৰীয়ে ষ্টাৰ্ট কৰিছিলে আৰু কিহৰ কাৰণে কৰিছিলে টু ৰেস্কিউ ট্ৰিটমেণ্ট কেয়াৰ এণ্ড ৰিহেবিলিটেশ্যন অফ এনিমেলছ ইন নিড। এণ্ড বন্তৰা স্কুল লাইজ ইন স্প্ৰলিং 3000 acre sanctuary within the green belt of Reliance Jamnagar refinery complex in Gujarat. ৰিলায়েন্সৰ জামনগৰ ৰিফাইনাৰী কমপ্লেক্স যোনটো আছে গুজৰাটত, তাতে এইটো প্ৰজেক্ট ষ্টাৰ্ট কৰিছে আৰু কিহৰ লগত কোলাবৰেট কৰিব ৰিনোড ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন কি আছে ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰভেশ্যন অফ ৱাইল্ড লাইফ IUCN, দেন ৱৰ্ল্ড ৱাইল্ড লাইফ ফাণ্ড ফৰ নেচাৰ WWF আৰু ভেনেজুৱেলান নেশ্যনেল ফাউণ্ডেশ্যন অফ জুচ। নেক্সট আমাৰ আহে জুইচ জেকিং। জুইচ জেকিং কি হয়? জুইচ জেকিংটো এটা চাইবাৰ এটাকৰ এটা ফৰ্ম হয় যোনটো পাব্লিক USB চাৰ্জিং ষ্টেচনছ যোনবিলাক আছে সেইবিলাকৰ থ্ৰুদি হয়, য'ত আমি মোবাইল ফোন চাৰ্জিঙত লগালে সিহঁতে তাতে USBত কিবা ছফ্টৱেৰ বা হাৰ্ডৱেৰ চেঞ্জেছ কিছুমান আনি মোবাইলৰ পৰা হয়তো মেল ফাংচনছ কৰি ডেটা এক্সট্ৰেক্ট কৰে, নহ'লে কিবা এপ ইনষ্টল কৰাই দিয়ে যোনটোৰ পিছত আমি চাইবাৰ এটাকৰ চিকাৰ হৈ যাম। নেক্সট আমাৰ আহে আদিতি স্কিম। আদিতি স্কিম কি হয়? ৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আনভেইলড দ্য এক্টিং ডেভেলপমেণ্ট অফ ইনোভেটিভ টেকনলজিজ উইথ আইডেক্স আদিতি স্কিম লঞ্চ কৰে আৰু এইটোৰ অবজেক্টিভ হ'ল প্ৰমোট ইনোভেশ্যনছ ইন ক্ৰিটিকেল এণ্ড ষ্ট্ৰেটেজিক ডিফেন্স টেকনলজিজ। আৰু টাৰ্গেটছ কি হয়?
develop approximately 30 deep tech critical and strategic technologies আৰু organizer হয় IDEX Defense Innovation Organization DIOP and participants কি আছে ইয়াতে আমাৰ এটা আছে startups revolutionizing key technological domains আৰু focus areas হল artificial intelligence robotics cyber security then আহে আমাৰ রিজা কি হয় রিজা is one of the three parts of customary Tripuri family attire female attire so Tripuri female attire মানে one of the three part হয় রিজা আৰু ত্ৰিপুৰী ট্ৰেডিশনাল ট্ৰাইবেল এটাৰ ৰিজা এই ৰিজাটোৱে কি কৰে জিআই ট্যাগ ৰিসিভ কৰে ৰিসেন্টলি আৰু ৰিজা দুপাট্টা লাইক দুপাট্টা হয় ইন্ডিয়ান শাড়ী যেনেকুৱা দুপাট্টা হয় এনেকুৱা দুপাট্টা ৰিজা হয় and India's first underwater metro line হেই কৰে ইনগ্রেট কৰে প্রাইম মিনিস্টার নরেন্দ্র মোদীয়ে কলকাতাত হয় এটো আৰু metro line will be below Hooghly river and underwater metro line is a part of the Howrah Moidam Esplanade section of Kolkata Metro's east-west corridor and this section will also have distinction of having deepest metro station in India at Howrah which is 30 meters deep. India sobotke deepest underwater metro hobo etu 30 meter depth. Next amara hai Earth Hour is worldwide movement etu eta worldwide movement hoy organize kone korise Worldwide Fund for Nature WWF and the event is held annually encouraging individuals, communities and businesses to turn off non-essential electric lights for 1 hour from 8:30 to 9:30 p.m. and the last Sunday of March eto hei kora hoisile Easter observe kora hoisile and Earth Hour or theme hoy 2024 or biggest hour for Earth amar last current affairs hol etu mahor exercise Tiger Trump so recently ki hoy India USO tri service humanitarian assistance and disaster relief HADR exercise hei hoy pate aru tate Tiger Trump to commence kora hoy aru the primary objective of exercise is to enhance interoperability for conducting HADR operation so friends video to ভাল লাগে channel to subscribe koribo aru materials kini lagile telegram channel to join kori lobo thank you so much have a good day